মই শ্রী নারায়ণ দলে এমেজিষ্টিক জার্নি অফ সি এস এম আলে স্বাগতম জানাইছো। নিজের ইচ্ছাশক্তির কর্মদক্ষতার ফলত এজন মানুহে যেতিয়া সফলতা অর্জন করে আর এনে এজন ব্যক্তিক আমি আমার এই এমেজিষ্টিক জার্নি অফ সি এস এম আই অনুষ্ঠানের মজিয়ালে আমি আমন্ত্রণ করে আনিছো। মিস পল্লবী বরা, আপনার পরিচয়টো অল্প জানাই দিব সকলকে। নমস্কার, মোর নাম শ্রী পল্লবী বরা। তো মই বঙাইগাঁও ব্রাঞ্চর সিনিয়র ম্যানেজার হিসাবে কাম করে আছো। আর আপনার জন্ম পরিচয় কত সেইখিনি অল্প জানাই দিলে ভাল। হয়, মোর জন্ম তো বঙাইগাঁও ডিস্ট্রিক্টতে হয় আর মই ডিগ্রি তো কমপ্লিট করে কেনে মই 2017 সনের 19 অক্টোবরত মই এই সি এস এম আই লগত জড়িত হয়েছিল। আপনাক আমি বহু বছর পর তেনেকে আমি দেখি আইছো বা কই আইছো। আর আপনার এই সি এস এম আই কেতিয়া পৰা আমাৰ আপনার মানে যাত্রা হয়েছিল? হয়, মই তো অলপমান আগতে কলোই যে 2017 সনের 19 অক্টোবরের পৰা হয়েছিল। আর মই এই সি এস এম আই এডভার্টাইজটো মই এখন নিউজ পেপারত পাইছিল। হয়, আর পাই কেনে মই তেতিয়া আমার বঙাইগাঁও ব্রাঞ্চর স্যার আছিল মনোরঞ্জন আর্য স্যার, সেই স্যারক মই কল করেছিল আর স্যারে আহিব দিছিল, ধুনিয়াকে ইন্টারভিউ লৈছিল, এটা ধুনিয়াকে বুঝাই দিছিল যে কি করব লাগিব কি করব নালাগিব, তারপর সেইখানে বুঝি লৈ কেনে মই আহি গৈছিল। আচ্ছা, আমার এই সি এস এম আই যেটো যাত্রাত বহুতখিনি তেনেকুৱা আমাৰ প্ৰথম আহোঁতে দেখিবলৈ পোৱা যায়, আমাৰ ষ্টাফৰ লগতে কিছুমান নিজকে পৰিচয় দিয়াৰ পৰা ধৰি কিনি নহয় জানো। আৰু সেইখিনি সময়ত চাগে তোমাৰ বহুতখিনি অলপ ডাউট আছিলে চাগে যে কেনেকুৱা কামটো ষ্টাৰ্ট হ'ব, কেনেকুৱা কি হ'ব। কিন্তু সেইদিনাৰ পৰা এতিয়ালৈকে কামৰ ষ্টাৰ্টিঙৰ পৰা এতিয়া ডিফাৰেঞ্চ মানে কি বুলি পাৰ্থক্য কি বুলি ভাবি মানে? তো মই আহিছিলোঁ, যেতিয়া অহার পিছত মই ভাবিছিলোঁ কামটো কি হ'ব। তো যদিও মানে ইন্টারভিউটো অলপ বুঝাই দিছিলে, ইমানখিনি ভালকে বুজি পোৱা নাছিলোঁ। তো তাৰপিছত মোক আশ্রুফা আহমেদ নামৰ মেম এজনী আছিলে, সেই মেমে ট্রেনিং দিছিলে। তো যেতিয়া মানে মানুহৰ ঘৰত গৈছিলোঁ তেতিয়াহে মানে বুজি পাইছোঁ যে এনেকুৱা প্ৰডাক্টৰ ওপৰত হ'ব, তো আয়ুর্বেদিক মেডিচিন। তো তেতিয়া সেই মেমজনীয়ে ধুনীয়াকৈ মানুহৰ লগত কথা পাতিছিলে আর সেইখিনি বস্তু মই ফলো কৰিছিলোঁ। আর মেমজনীয়ে মানে যিখিনি আমাৰ টার্গেট থাকে, লক্ষ্য থাকে দিনৰ এটা, সেই লক্ষ্যবিলাক দুদিনে মোক ধুনীয়াকৈ মানে তো হেৰি এচিভ কৰিব শিকাই দিছিলে, বা তাৰপৰা এটা কি আর্নিং হয় সেইখিনিও শিকাই দিছিলে। আর তেতিয়াৰ দিনত কিন্তু আমাৰ স্যালারি নাছিলে, তো এই জুচিটোহে আছিলে। ধৰি লওক ত্রিফলা এটা সেল কৰিলে ধৰি লোৱা হ'ল 150 টকামান পায়, সেইখিনিহে দেখাই দিছিলে। কিন্তু মই পইচাটোৰ প্ৰতি এট্ৰাক্টিভ নহয়, তেতিয়া মানে সেই ছাৰজনক দেখি কেনে মই হেৰি হৈছিলোঁ। মানে ছাৰে কেনেকৈ ধুনীয়াকৈ বহি কেনে গুড মৰ্ণিং গুড নাইট দিয়ে, তো বা মই এনেকুৱা কেনেকৈ মেনেজাৰ হ'ব পাৰিম, সেইখিনিতহে ফোকাচ দিছিলোঁ। মই টকা পইচাটোত বেছি গুৰুত্ব দিয়া নাছিলোঁ। আচ্ছা, আমি যে আমি জানো যে কৰ্মৰ যেতিয়া আমি কৰ্ম কৰোঁ ফলটো আমি পামেই, তেনেকুৱা এটা অনুভৱ নহয় জানো। আচ্ছা, ঠিক আছে। আৰু ক্ৰমান্বয়ে আমাৰ যিখিনি দিন অহাৰ লগে লগে আমাৰ ৰেছপঞ্চিবিলিটিটো বাঢ়ি যায়, আৰু বাঢ়ি যোৱাৰ লগে লগে আমাৰ এটা প্ৰমোটেড হৈ যায়। এই প্ৰমোশ্যনৰ দিনবিলাক হয়তো চাগে বহুত আমাৰ এটা স্মৰণীয় দিন নহয় জানো। আৰু এই প্ৰমোশ্যনখিনি পোৱাৰ লগে লগে নিজৰ এটা কনফিডেন্স আহে, ইয়েছ মই কিবা এটা কৰিবই লাগিব। তেনেকুৱা কনফিডেন্স লৈ কিনি মেবি আজি এইটো ষ্টেজত উপনীত হৈছে নহয় জানো। তো এই ষ্টেজত মানে নিজক প্ৰমোট কৰিবৰ কাৰণে কিমান এটা ষ্ট্ৰাগল কৰিবলগীয়া হৈছিলে? কষ্টটো বহুতখিনি কৰিবলগীয়া হৈছিলে, কাৰণ কিয় মানে প্ৰত্যেকটো কামৰে কষ্ট থাকে। তো আৰু মানে এটাই মোৰ লক্ষ্য আছিলে যে মই কেনেকৈ এজন সফল ব্ৰাঞ্চ মেনেজাৰ হ'ব পাৰোঁ ছাৰৰ নিচিনাকৈ। বা ছাৰৰ তেতিয়াই মানে আমি যেতিয়া জইনিং হৈছিলোঁ তেতিয়া আৰু 2-3টা ব্ৰাঞ্চ ফালি দিছিলে, আৰু তেতিয়া গমো পাইছিলোঁ ছাৰে বহুত টকা চেলাৰি পায়। বা ময়ো তেতিয়া সেইখিনি মানে অনুভৱ কৰিছিলোঁ, ময়ো ছাৰৰ নিচিনাকৈ কেনেকৈ এনেকৈ ব্ৰাঞ্চ ফালিব পাৰিম, বা কেনেকৈ মানে এনেকুৱা মই গাইজবিলাক ডেভেলপ কৰিব পাৰিম, বা কেনেকৈ মানে এটা মই নিজৰ পৰিচয়খিনি দাঙি ধৰিব পাৰিম, সেইখিনিৰ কাৰণে মই যথেষ্টখিনি কষ্ট কৰিছিলোঁ। তো আৰু সেইকাৰণে সেনেকৈ ষ্টেপ বাই ষ্টেপ মই প্ৰমোশ্যনবিলাক লৈ লৈছিলোঁ। আমি দেখা পাইছিলোঁ যেনিবা আমি যেতিয়া আজি 2 বছৰ বা 3 বছৰ আগতে আমি তাতে আমাৰ মিট টুগেডাৰ মিটিং ষ্টাৰ্ট কৰিছিলোঁ, তেতিয়াৰ পৰা বাৰু দেখি আহিছোঁ তোমাক। তো সেইখিনি আমি দেখি অহাৰ পৰা আমি এটাই কথাই অনুভৱ কৰোঁ, ইয়েছ আমাৰ পল্লৱী বৰাই যিমানখিনি নিজৰ কনফিডেন্স আত্মবিশ্বাসটো কৰি কিনি নিজৰ যিখিনি কৰ্ম ৰেছপঞ্চিবিলিটিবিলাক কৰিবলৈ সক্ষম হয়, আৰু তাইক আমি সদায় কামনা কৰোঁ যে সেইখিনি যেন সদায় আগুৱাই যায়। আৰু এটা মই কথা ইয়াতে আৰু এড কৰিব বিচাৰিছোঁ, আমি অলপ আগতে কৈছোঁৱে যে বছৰত আমাৰ 4 লাখৰ পৰা 5 লাখ মিনিমাম থাকে তোমাৰ যিটো আৰ্ণ। তো এই যিটো আৰ্ণিং প্ৰচেছটোৰ জৰিয়তে তুমি নিজক
নিজক বা পৰিয়ালবৰ্গক কিবা দিব পাৰিছে নেকি মানে ধৰি হয় পাৰিছোঁ তো যিখিনি মোৰ মানে ড্ৰিমছ আছিলে যে এইটো বস্তু ল'ম মই সেইটো বস্তু ল'ম মানে প্ৰত্যেকটো বস্তুৱে মই ল'ব পাৰিছোঁ যেনেকুৱা ফ্ৰিজ ৱাশ্বিং মেচিন আৰু মইতো এখন গাড়ীও লৈছোঁ আপোনালোকে গমেই পাইছে তো সেই স্কুটিখনো মোৰ কিন্তু এই চি এছ এম আইৰে টকাৰ হয় অলপ কিনাৰ আগতে চাৰি চকা এটাও লৈছে হয় হয় আৰু মোৰ মা দেউতাই দিয়া নহয় সেই স্কুটিটো মই ইয়াৰ পৰাই লোৱা হয় আৰু গাড়ীখনো মই ইয়াৰ পৰাই লৈছোঁ আমি সঁচাকৈ দেই আমি ক'ব লাগিব বা জানিব লাগিব আমি সদায় দেখি আহিছোঁ ষ্ট্ৰাগল কৰিলে হয়তো নিজক কিবা এটা উপনীত হোৱাত আমি মিছ পল্লৱী বৰাই যেনেকৈ মানে আগবাঢ়ি গৈছে আমি সদায় তেনেকৈ 24 আৱাৰ কানেক্টিভিটি কৰি কিনি আমি যেনেকৈ কথাবিলাক শ্বেয়াৰ কৰি কিনি আমি বাৰ্তালাপ কৰোঁ ঠিক তেনেকৈ তুমি আগবাঢ়ি গৈছা নহয় জানো আৰু তুমি সেইটোকে লৈ নিজক অলপ সন্তুষ্টি লভেনে নে আৰু নেক্সট অনাগত দিনতো কিবা পৰিকল্পনা আছে হয় ছাৰ মানে মানুহৰতো লাইফত কেতিয়া সন্তুষ্টটো নাহে সেইটো হয় যে এটা সম্পূৰ্ণ হ'লে আৰু এটা মানে সপোন থাকে ঠিক তেনেকৈ আগলৈ মোৰ পৰিকল্পনা আছে আৰু মই মানে মোৰ গাইজখিনি ডেভেলপ কৰিব বিচাৰোঁ বা আৰু মই 2-3 জেগাত মানে ব্ৰাঞ্চ ডেভেলপ কৰিবৰ কাৰণে পৰিকল্পনা কৰি আছোঁ আৰু তাৰ কাৰণে যথেষ্টখিনি কষ্ট কৰিব লাগিব নিশ্চয় নিশ্চয় আৰু আৰু এটা কথা আমি জানিব লাগিব যে আচ্ছা আমি যেতিয়া এটা ব্ৰাঞ্চ এটা পৰিচালনা কৰোঁতে হয়তো বহুতখিনি আমাৰ যিটো সমস্যা বা ভাল বেয়া দুয়োটাই থাকে আৰু এই যিটো ভাল বেয়া মানে মেইনটেইন কৰিবলৈ যাওঁতে নিজক কিমানখিনি প্ৰস্তুত ৰাখিব লগা হয় আমাৰ দৰ্শকসকলে অকণমান জনাই দিলে ভাল হ'ব প্ৰস্তুতটো মানে হ'বই লাগিব কাৰণ কিয় ষ্টুডেণ্ট মানে মানুহ চলোৱাটো বহুত টান কাম হয় তো সেইকাৰণে কেতিয়াবা কথা নুশুনিব কিন্তু মানে কি খং উঠিলেও সেই খংটোক কণ্ট্ৰল কৰি ৰাখিব লাগিব বা ধুনীয়াকৈ বুজাব লাগিব কেতিয়াবা টাইমতে আহিব ক'লে এইটো নাহে ধৰি লওক হয় মানে যিহেতু এইবিলাকতো ভালৰ কাৰণে হয় নহয় জানো কাৰণ সকলোৱে এটা টকা পইচা আৰ্ণ কৰিবৰ লগতে নিজক ডেভেলপ কৰিবৰ কাৰণে আছে তুমি যেনেকৈ অভিজ্ঞতাটো লৈছে হয়তো ঠিক তেনেকৈ এখেলোককো আগবঢ়াই নিবৰ কাৰণে চেষ্টা প্ৰয়াস কৰা নহয় জানো আচ্ছা সেইখিনি ভিতৰতে কেতিয়াবা খং ৰাগো হয় নহয় জানো খং উঠে কিন্তু খং উঠিলেও মানে খংটো কণ্ট্ৰল কৰি ৰাখোঁ হয় সেইটোতো বাৰু সেইটোতো নিজক টেক কণ্ট্ৰল কৰাটো খুবেই প্ৰয়োজন আৰু মই আমি মই কৈছোঁৱে যে আমাৰ পল্লৱীয়ে যিমানখিনি ত্যাগ কৰিছে সেই সংস্থাৰ কাৰণে নিজক লৈ নিজৰ ডেভেলপৰ কাৰণে হয়তো আমি চাই আহিছোঁ ধৰি লওক তো আমি ভৱিষ্যত জীৱনতো আৰু তেনেকৈ পল্লৱীয়ে কৰিব বুলি বহুত আশা আছে আৰু আৰু এটা কথা ইয়াতে আৰু মই এড কৰিব বিচাৰিছোঁ কেতিয়াবা নিজৰ কৰ্মক লৈ নিজকে বাধা বিঘিনি আহে নেকি ধৰি লওক যে কাম কৰিম বা নকৰিম আৰু কৰিব লগা আছে বা ঘৰৰ ফেমিলি ফালৰ পৰাও বা নিজক তেনেকুৱা কিবা বাধা বিঘিনি আহে নেকি নাই ফেমিলি ফালৰ পৰাতো কোনো ধৰণৰ বাধা নাই আৰু মোৰ নিজৰ লগতে কথা তো আৰু মাজে সময়ে কেতিয়াবা আহে নিগেটিভ তো আহিলেও সেইখিনি মই ভাবোঁ যে নহয় মই আজি ইয়াতে থকাৰ কাৰণে ইমানখিনি পাইছোঁ আজি যদি মই ঘৰত বহি থাকিলোঁ হয় বা মই হাউচ ৱাইফ হৈ থাকিলোঁ হয় মইতো এইখিনি বস্তু নাপালোঁ হয় বা যিখিনি মই বিচাৰিছিলোঁ সেইখিনি মানে ভাবি কেনে আৰু নিজকে পজিটিভ কৰিলোঁ আচ্ছা যেতিয়া আমি কৰ্ম কৰোঁ তেতিয়াতো কষ্ট হয় নহয় জানো আৰু যেতিয়া এটা কষ্ট কৰাৰ ফলত যদি আমি কিবা এটা হাতত চুব পায় ডেট মিনছ আমাৰ টকা পইচাৰ কথাই কৈছোঁ এই টকা পইচাটো যেতিয়া নিজৰ হাতত আহি যায় তেতিয়াৰ অনুভৱখিনি কেনে লাগে ধৰি লওক তেতিয়াৰ অনুভৱখিনি মানে একদম বহুত আনন্দ লাগে যে মই কিবা এটা কৰিব পাৰিছোঁ যে এতিয়া আমিতো ক'ৰবাত ভাল চবৰে এটা ভাল জব কৰিবলৈ মন যায় আমাৰ ইয়াতো এনেকুৱা কিছুমান অপৰচুনিটি আছে যিটো কৰিলে আমি পাওঁ সেইটো আমি জানি কিনি কৰা যায় হয়নে নহয় আৰু আমি নিজক প্ৰস্তুত কৰে ইয়াছ এইটো কৰিলে এইটো পায় কিন্তু কেতিয়াবা কাৰণবশতঃ হোৱাৰ কাৰণে নহয় তথাপিও আমি সময় সাপেক্ষে পৰিস্থিতি সাপেক্ষে যদি আমি মিলাই কিনি যেতিয়া কৰ্মটো কৰি পইচাটো আৰ্ণ কৰি যেতিয়া হাতত পাই যায় হয়তো বহুত বুজাব নোৱাৰা ভাষা আৰু কাক ক'ম মানে কোনোবাই ক'লেও হয়তো চাগে বুজি নাপায় তেনেকুৱা তোমাৰ মুহূৰ্ত আহিছে নেকি মানে সেইখিনি সময়ত ধৰি লওক কাৰণ 5-6 লাখ সেইটো ধেমালি কথা নহয় যেনেকৈ আমি কৰ্ম তেনেকৈ পাইছোঁ যদি আমি নাপালে তেতিয়া বেলেগ কথা তুমিতো নিজৰ হেণ্ড কেচ দি লৈছে সেইটো পইচা হয়নে নহয় তো অকণমান আমি এইটো অকণমান দৰ্শকসকলকো যদি জনাই দিলে ভাল হ'ব মানে কি হয় যিকোনো এটা কাম কৰিবলৈ হ'লে অলপ কষ্টটো কৰিব লাগে আৰু সেই কষ্টখিনিক যদি আমি কষ্ট বুলি ভাবি কেনে মানে থমকি যাওঁ তো সেইখিনি আমি কেতিয়াও নাপাম
তো গটিকে এখিনি যে মানে কি যিকোনো কামতে আমি হে কষ্ট তো কষ্ট বলি অনুভব করিব না লাগিব তেতিয়া আমি মানে কি হয় হে ফলখিনি আমার সময়ত গই মিঠা হয় গে এখিনি তেতিয়া মানে বহুত খুশ আর বুঝাব নোৱাৰা না বুঝাব নোৱাৰা এটা আনন্দ পোৱা যায় এই কারণে ধৈর্য তো মানে প্রত্যেক মানুহৰ লাইফত থাকিব লাগে আৰু হেইটোৱে ধৈর্যৰ অবিহনে আমি কোনো কামত সাকসেস হবলে আমি অলপ মানে কি হয় কেতিয়াবা অসমৰ্থ হৈ যায় তথাপি আমি নিজক চেষ্টা কৰাটো খুবেই প্ৰয়োজন নহয় জানো হয় চেষ্টা ৰখাটো একোই নাই হয় সেই কাৰণে মানুহে মানে কি চেষ্টা কৰি যাব লাগে আচ্ছা এইখিনিতে আৰু এটা কথা আমি এড কৰিব বিচাৰিছোঁ যে আমাৰ সংস্থাপালৰ পৰা কিছুমান বহুতো আমাৰ মানে চিষ্টেম থাকে আৰু এই চিষ্টেমখিনি নিজৰ গাইছ আছে তোমাৰ বয়েজ এণ্ড গাৰ্লছ তো মৰ্ণিঙৰ পৰা ইভিনিংলৈকে যিখিনি আমাৰ এক্টিভিটিজ থাকে তুমি কেনেকৈ ফ'ল' আপ কৰা আৰু এই ফ'ল' আপ কৰাৰ ফলত কিবা তাৰ পৰা প্ৰফিটেবল কিবা পোৱানে হয় নিশ্চয় তো আমাৰ এ চি এছ এম আই সংস্থাত মানে কিছুমান আমাৰ নিয়ম নীতি থাকে যে আমি মৰ্ণিং উঠিয়ে য়োগা ক্লাছটো কৰিব লাগে আৰু সেইখিনি আমি ফ'ল' কৰোঁ যে প্ৰথমতে আমি মৰ্ণিঙত উঠি আমি গাইছখিনিক এই য়োগা ক্লাছটো দিওঁ দিয়াৰ পিছত তো আমি সেই প্ৰডাক্ট নলেজৰ মানে মৰ্ণিঙৰ ভাগত আমি বেছিকৈ প্ৰডাক্ট বিটছিং এইখিনি ক্লাছে দিওঁ আমি বেলেগ সেই মটিভেশ্যনৰ ক্লাছবিলাক নিদিওঁ মৰ্ণিঙত আমাৰ অনলি এইখিনিয়ে ক্লাছ থাকে যে মানে কোনটো প্ৰডাক্টে কি কাম কৰিব বা মানুহৰ ঘৰত গৈ কেনেকৈ কথা পাতিব লাগিব সেইখিনি আমাৰ ধৰি ধৰক ডেৰ ঘণ্টামান ক্লাছ দিয়া হয় তো ক্লাছখিনি দিয়াৰ পিছত ইহঁতক খুৱাই বৈ ধুনীয়াকৈ তো ফিল্ডত যাব দিয়া হয় আৰু অহাৰ পিছত অলপমান ইহঁতে ৰেষ্ট লৈ কেনে আমি 7টা বজাৰ পৰা তো 8:30মানলৈকে আকৌ আমি ক্লাছ দিওঁ কেতিয়াবা আমি মানে মোবাইলত এই মটিভেশ্যনবিলাক দেখাওঁ আৰু যেতিয়া আমাৰ ছাৰে ব্ৰাঞ্চ ভিজিটত আহে তেতিয়াতো দেখাই দিয়ে প্ৰজেক্টৰ ক্লাছবিলাক আৰু এনেকুৱা মানে মটিভেশ্যনবিলাকো দেখাওঁ আৰু লগতে আমি এনেকুৱা এই মেনুৱেলৰ ক্লাছটোও দিওঁ যিহেতু আমাক মেনুৱেল ক্লাছটো লাগিবই কাৰণ কিয় মেনুৱেল নোহোৱাকৈ আমি তো এটা বিজনেছ কৰিব নোৱাৰোঁ কাৰণ যিহেতু আমাৰ সেই মেনুৱেলটো আছেই আমাৰ যে কেনেকৈ কি ফ'ল' কৰিব লাগে নালাগে সেইখিনি ক্লাছ আমাৰ দিয়া হয় সেইটোৱে মানে যিকোনো আমাৰ মানে চিষ্টেম বা মেনুৱেলি আছে বা প্ৰেক্টিকেলিও আমি কৰিবলগা থাকে সেইখিনি যদি আমি ইউনিটিটো যদি বজাই নাৰাখে হয়তো কিছুমান বস্তু থানবান হৈ যায় তো সেইটো কাৰণে আমি ধৰি ৰখাটো খুবেই প্ৰয়োজন তাৰ পৰা আমিতো বহুতখিনি কিছুমান মানে প্ৰফিট মানে আমাৰ লাভৱান হ'ব পাৰে এটা চিষ্টেমৰ ৰখাৰ লগে লগে এটা ছোৱালী বা ল'ৰাক যেনেকৈ আমি কণ্ট্ৰলত ৰাখিব লাগে নহয় জানো যে কি কৰিব লাগিব সেইখিনি সময়ত ক্লাছ কৰিব লাগিব এইখিনি মই হেৰি কৰিব লাগিব নহ'লে কি কৰিব সময়টো এনে নষ্ট কৰি দিব মানে ধৰি লওক কোনোবাই মোবাইল টিপিব কোনোবাই ক'ৰবাত যাব তেনেকুৱা তো একগোট হৈ কিনি যেতিয়া ইউনিটিভাৱে যেতিয়া বস্তুটো যদি আমি ফ'ল' আপ কৰোঁ বা তেনেকৈ আমি কৰি কিনি যেতিয়া ভালকৈ যদি একগোট কৰি ৰাখোঁ তেতিয়াহ'লে অট'মেটিক আমাৰ সংস্থা বা নিজৰ কাৰণে খুবেই প্ৰয়োজন মানে ইহঁতক কণ্ট্ৰল কৰাত তেতিয়া আমাৰ ফিল্ড প্ৰেক্টিকেল কৰোঁতে বা নিজক ডেভেলপ কৰোঁতে মানে কেতিয়াও পিছ পৰি নাযায় যেন কিবা এটা কৰাৰ নিচিনা আমাৰ অনুভৱ হয় নহয় জানো হয় মানে কি চিষ্টেম নোহোৱাকৈ কোনো কামে মানে সাৰ্থক হ'ব নোৱাৰে সেইকাৰণে চিষ্টেমটো লাগে আৰু মোৰ মতে মানে কি প্ৰত্যেকটো ব্ৰাঞ্চে এই চিষ্টেমখিনি ফ'ল' কৰিব লাগে ধুনীয়াকৈ ডেভেলপ হ'ব পাৰিব সেয়াই আমি পল্লৱীৰ কোৱাৰ দৰে আমি প্ৰত্যেকেই নিজৰ নিজৰ দায়িত্ব ৰেচপনচিবিলিটিবিলাক বুজাই আমাৰ যিখিনি মৰ্ণিং আৰু ইভিনিং এক্টিভিটিজবিলাক আছে এই এক্টিভিটিজখিনি আমি সঁচাকৈ আমি ফ'ল' আপ কৰিলে বহুতখিনি আমাৰ লাভৱান হয় কিয়নো আমি এই এক্টিভিটিছৰ পৰা আমাৰ যিখিনি আমাৰ কৰ্মৰ প্ৰতি ধাউতি থকা যিটো ৰেচপনচিবিলিটি বাঢ়িব নিজৰ মন মগজু নিজৰ ইউনিটি আৰু টীম ৱৰ্কবিলাক মানে কৰিলে কেনেকৈ হয় আৰু প্ৰডাক্টিভিটি কিছুমান মানে পিটছিং কৰাৰ ক্ষেত্ৰত যদি আমাৰ কেতিয়াবা যদি অসুবিধা আহে আৰু কেতিয়াবা ভাল মানুহৰ লগত কিছুমান অভিজ্ঞ মানুহৰ লগত কথা পাতোঁতে যাতে আমাৰ বস্তুবিলাক কি হয় কথা পাতোঁতে যদি অসুবিধা নহয় এই চিষ্টেমৰ পৰা সকলোখিনি আমি দায়িত্ববিলাক মানে যদি পালন কৰি কিনি যদি শিকি যায় তেতিয়াহ'লে নিশ্চয় সঁচাকৈ আমি তাৰ পৰা আমি লাভৱান হ'ব পাৰে আৰু মই শেষত এটা কথা সুধিব বিচাৰিছোঁ তো অকণমান তোমাৰ অভিজ্ঞতা ফালৰ পৰা আমাৰ দৰ্শকসকলক আমাৰ গাইছ বা মেনেজাৰসকলক কি মেছেজ দিব বিচাৰে শেষত হয় আজি মই চিষ্টেমখিনি ফ'ল' কৰাৰ কাৰণে ইমানখিনি পইচা পাইছোঁ বা যিখিনি মোৰ মানে সপোন আছিলে যে মই ফ্ৰিজ ল'ম বা ৱাশ্বিং মেচিন ল'ম বা গাড়ী ল'ম স্কুটি ল'ম তো এইখিনি মই ল'ব পাৰিছোঁ
আজি মই যদি ল'ব পাৰিছোঁ বেলেগ যিবিলাক মানে মেনেজাৰ মানে ডাউন হৈছে আৰু যিহেতু এইটো কি হয় বিজনেছ হয় আৰু বিজনেছত মানে আপ ডাউন এইখিনি থাকিবই আৰু যেতিয়া আমাৰ ব্ৰাঞ্চটো ডাউন হৈ যায় তেতিয়া আমি কি মানে চিন্তা কৰিব নালাগিব সেইখিনি উঠোৱাৰ কাৰণে আমি চেষ্টা কৰিব লাগিব যেনেকৈ আমাৰ কিছুমান মানে বহুতে আমাৰ কামটোৰ বিষয়ে নাজানে আমি সেইকাৰণে কি কৰিব লাগিব লিফলেটৰ ব্যৱস্থা কৰিব লাগিব ধৰিলে হ'ল কিছুমানে বহুতে ইংলিছত বুজি নাপায় তেতিয়া আমি অসমীয়াত ছপাব লাগিব বা কিছুমানে বেংগলী বুজি পায় অসমীয়াও বুজি নাপায় তো সকলোখিনি সেইখিনি ব্যৱস্থা কৰিব লাগিব আৰু যিবিলাক মানে কি হয় বহুত আমি যেতিয়া ফিল্ডত যাওঁ ফিল্ডত যোৱাৰ সময়ত আমি বহুত কিছুমান মানে বেকাৰ যুৱক যুৱতী বহি থকা দেখা পাওঁ তেতিয়া আমি কি কৰিব লাগিব সেই বেকাৰ যুৱক যুৱতীখিনিক আমাৰ এই লিফলেটবিলাক দিব লাগিব আৰু ময়ো মোৰো ব্ৰাঞ্চটো এনেকৈ মানে ডাউন হৈছিলে যেতিয়া মই ঘৰত ছুটিত আছিলোঁ তিনিমাহমান তো অহাৰ পিছত মানে গাইছ আছিলে যদিও মানে ইমানখিনি নাছিলে আৰু তিনি চাৰিজনমান গাইছ আছিলে আৰু ইমানখিনি এনেকৈ মানে মানে বহুতখিনি ডাউন হৈ গৈছিলে তেতিয়া মোৰো মনত বহুতখিনি দুখ লাগিছিলে কিন্তু মই এটাই চেলেঞ্জ ৰাখিছিলোঁ যে এইটো কেনেকৈ উঠাব পাৰিম আৰু তেতিয়া ধৰি লওক আমাৰ ছাৰ আছে ছাৰেও হেল্প কৰিছিলে তো সেইবিলাক বনাইছিলে লিফলেট তো লিফলেটবিলাক বনাই কেনে সেনেকৈ মানুহৰ মাজত দিছিলোঁ দিয়াৰ পিছত লাহে লাহে আমাৰ ফোন আহিব ধৰিলে যেনেকৈ আমাৰ মঞ্জুই ফোন কৰিছিলে প্ৰথমতে তো আহি গৈছিলে মঞ্জু ইণ্টাৰভিউৰ কাৰণে ধুনীয়াকৈ মঞ্জুক বুজাই দিছিলোঁ তো বুজাই দিয়াৰ পিছত সিও আজি ধুনীয়াকৈ ইমান টকা ইনকাম কৰি আছে এজন মেনেজাৰৰ নিচিনা চেলাৰী লৈ আছে তো কিয় ল'ব পাৰিছে আজি আমাৰ সেইখিনি চিষ্টেম মানে ফ'ল' কৰিছোঁ আমি ধৰি লওক মৰ্ণিঙত আমাৰ প্ৰডাক্ট পিটচিংখিনি আমি দেখাই দিছিলোঁ নহ'লে মঞ্জুইটো মানে গম পোৱা নাছিলে যে কোনটো প্ৰডাক্টে কি কাম কৰিব বা নকৰিব ইয়াক ধুনীয়াকৈ ফিল্ডত লৈ যোৱা হৈছিলে ধুনীয়াকৈ বুজোৱা হৈছিলে তো সেইখিনি তাৰ পৰাই মানে এজন এজনকৈ সেনেকৈ আমাৰ গাইজবিলাক আহিব ধৰিলে তো অহাৰ পিছত আমি ধুনীয়াকৈ সেইখিনি চিষ্টেম ফ'ল' কৰি আছোঁ তো ফ'ল' কৰি থকাৰ পিছত আমাৰ ব্ৰাঞ্চটো আকৌ মানে সেই মানে আপ ডাউনৰ পৰা মানে আকৌ আপ হৈ গৈছে আৰু ইমানখিনি মানে ধৰি লওক আমাৰ ব্ৰাঞ্চটোত এতিয়া 3 লাখ বা 3.5 লাখ টকাহে কালেকশ্যন দি আছোঁ কিন্তু এইটোত মই ছেটিছফাইড নহয় যে আমি তো কোম্পানী এটা ডেভেলপ কৰিবলৈ হ'লে মানুহে 3 লাখ বা 3.5 লাখত এইটো মই টপ বুলি মই ভবা নাই কিন্তু আৰু অলপমান টপত যাবৰ কাৰণে আৰু চেষ্টা কৰিব লাগিব আৰু এইখিনি যিখিনি আমাৰ চিষ্টেম আছে এই চিষ্টেমখিনি ফ'ল' কৰিব লাগিব তো ফ'ল' কৰিলে আমাৰ মানে কি হয় টকা পইচা গাড়ী বাৰী চবখিনিয়ে ল'ব পাৰিব এইখিনিয়ে মোৰ মানে অভিজ্ঞতা আৰু আজি যেনেকৈ আমাৰ পল্লৱীয়ে তাই যিখিনি অভিজ্ঞতা আমাৰ ইয়াতে শ্বেয়াৰ কৰাৰ কাৰণে ধন্যবাদ থাকিল তো শেষত মই সেইটোৱে ক'ব বিচাৰোঁ মিছ পল্লৱী তুমি ইমান মূল্যৱান সময়খিনি পেলাই কিনি আমাৰ মাজত উপস্থিত হৈ আমাৰ তোমাৰ অভিজ্ঞতা যিখিনি আমাৰ লগত শ্বেয়াৰ কৰিলে আমাৰ কৰ্মচাৰী বা দৰ্শক আমি সকলোকে শ্বেয়াৰ কৰিলে আৰু তোমাক একদম অন্তৰৰ পৰা অভিজ্ঞতা যিখিনি শ্বেয়াৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ অনাগত দিনতো আমি তোমাৰ ফালৰ পৰা আমি এনেকৈ তোমাৰ অভিজ্ঞতা লগতে আন কাৰোবাক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত যদি কিছু ক্ষেত্ৰত ফলৱৰ্তী মানে দেখা পাম বুলি আমি ভৱিষ্যতলৈ মানে আশা থাকিল আৰু তোমালৈ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ।